Oh, hello. Honisane. Mu ghor jabo hoy plane kon pothai re. Ki hol? Ki ko ba bo dhuni dhuni manu kotha. Ye bo guide je bole mane mon na jay alopo. Ami hoye muri he jao pura. Nohole mane dhuni boli habi bole kon ba lo jabo pae to baba. Bhoy lage to ajikali jitu jug ahise. এই ধনী না দুখিয়া নাই মই মিডিল ক্লাস মানে দুখিয়া আৰু আমি মানে মিডিল টু দুখিয়া বুলি কওঁ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই না নাই নাই দুখিয়া কাৰণে চাগে পতা নাই কোনো কি পঢ়ি আছা মই তোমাৰ ফাৰ্ষ্ট ইয়াৰ অ' বহুত সৰু চাকৰি তাকৰি কৰিব হ'ল আৰু নতুনকে আহিছে ধনী মানুহৰ কথাই বেলেগ